উভতি আহিছো প্রাইভ ডেইলীৰ মাজলৈ। সমাগত বৰদিন, বিশ্বৰ বিভিন্ন প্ৰান্তত এতিয়া বৰদিনৰ প্ৰস্তুতি চলিছে পূৰ্ণগতিত। আসাম টক্সৰ প্ৰতিনিধি হিমাংশু নাথ উপস্থিত আছে পৰ্তুগালৰ মাদ্ৰিদত। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। মই আজি উপস্থিত পৰ্তুগালৰ মাদ্ৰিদ চহৰখনত। আসাম টক্সৰ প্ৰতিনিধি হিমাংশু নাথ বৰ্তমান পৰ্তুগালত। পৰ্তুগালত বৰ্তমান চলিছে বৰদিনৰ প্ৰস্তুতি। বৰদিনৰ উৎসৱমুখৰ বতৰত ভিৰ কৰিছে জনতাই। কেৱল পৰ্তুগীজ জনতাই কিয়, বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা জনতা আহিছে ইয়ালৈ। হয়, মোৰ পাছফালে যিটো দেখিছে সেইটো বহুত আগৰ এটা গীৰ্জাঘৰ হয়, আৰু আপোনালোকে দেখিছে যিমানখিনি পৰ্যটক তাৰ পৰা ওলাই আহিছে আৰু যিমানখিনি গৈছে সকলোবোৰ বাহিৰৰ, কিয়নো বৰদিন সমাগত, তেওঁলোকে উদযাপন কৰিব আহিছে বৰদিন। ইতিমধ্যে বৰদিনৰ সময় বিদেশত বৰদিনৰ এতিয়া উলহ মালহ চলিছে, তেওঁলোকে প্ৰস্তুতি কৰিছে বৰদিনো কেনেকৈ ভালকৈ উদযাপন কৰিব পাৰি। মই আপোনালোকক আৰু দেখাই যাম, আৰু কৈ যাম বৰদিনৰ কথা। বিভিন্ন দেশৰ পৰ্যটক আহিছে পৰ্তুগাললৈ। মাৰ্বলৰ ফুটপাথবোৰত খোজকাঢ়ি মাদাৰীত জীৱন উদযাপন কৰিছে এওঁলোকে। মন কৰিব যে ইয়াত ফুটপাথ যোনটো আমি খোজকাঢ়ি যাওঁ সেইটো আপোনাৰ মাৰ্বল পাথৰে, আপোনালোকে নিশ্চয় দেখিছে এইটো মাৰ্বল পাথৰে বনোৱাই তৈয়াৰ কৰি গৈছে। মাৰ্বল পাথৰে যদি ফুটপাথ বনাব পাৰে তেতিয়াহ'লে তেওঁলোকে নিজৰ সংস্কৃতি, কলা আৰু নিজৰ দেশখনৰ কাৰণে কি কি কৰিব নোৱাৰে। আপোনালোকে নিশ্চয় দেখা পাইছে সৰু সৰু দোকানবোৰ, আৰু বহুতো বিদেশী পৰ্যটক ইয়াত ভিৰ কৰিছে, কিয়নো বৰদিন সমাগত। যিহেতু বৰদিনৰ কাৰণে বিদেশী পৰ্যটকে আহি ভিৰ কৰিছে। সাগৰৰ পাৰত অৱস্থিত পৰ্তুগালৰ এই প্ৰান্তলৈ জীৱন বিচাৰি আহে বিশ্বৰ জনতা। পৰ্তুগালে অতিথিক আদৰিব জানে। পৰ্তুগালে সভ্যতা, সংস্কৃতি আৰু কীৰ্তিমানক সন্মান দিব জানে। এওঁ হ'ল ক্ৰিষ্টিয়ানো ৰোনাল্ডো, হয়তো সকলোৱে চিনি পায়, বিশ্ব ফুটবলৰ আগশাৰী খেলুৱৈ। এখেতৰ জন্ম এই মাদ্ৰিদ চহৰতেই হৈছিল 1985 চনৰ 5 ফেব্ৰুৱাৰীত, আৰু তেওঁ নিজৰ পেছাদাৰী আৰম্ভ কৰিছিল লিছবন চহৰত। মই যেতিয়া লিছবন যাম আপোনালোকক জনাই যাম তেখেতে কেনেকৈ নিজৰ পেছাদাৰী আৰম্ভ কৰিছিল। বিভিন্ন দেশৰ পৰা পৰ্যটকবোৰ আহি ভিৰ কৰিছে পৰ্তুগালৰ এই মাদ্ৰিদ চহৰখনত। আপোনালোকে নিশ্চয় দেখা পাইছে বহুতো পৰ্যটক আহিছে, কিয়নো বৰদিন সমাগত, বৰদিনৰ কাৰণে তেওঁলোকে আহি ভিৰ কৰিছে। মই আপোনালোকক দেখাবলৈ পাই সুখী হৈছোঁ। মোৰ পাছফালে যিটো ঘৰ আছে, যিটো আপোনালোকে দেখিছে, যিটো মূৰ্তি আছে, এইটো এখন জোৱা গনক্লেভেজ নামৰ এজন শ্বহীদৰ মূৰ্তি হয়। তেখেতে পৰ্তুগীজৰ কাৰণে যুদ্ধ কৰি নিজৰ প্ৰাণ ত্যাগ দিছিল। এয়াই মাদ্ৰিদ, এয়াই পৰ্তুগাল, এয়াই পৰ্তুগালৰ আতিথ্য। পৰ্তুগালৰ পৰা হিমাংশু নাথ, আসাম টক্স।